Hi guys, welcome back to my YouTube channel Success Zambi. প্রিয় বন্ধু বান্ধবী সকল মৰম ছাত্ৰ-ছাত্ৰী সকল আজি আমি ভাৰতৰ স্বাধীনতা আন্দোলনৰ জি বহুতত্তম মানে বছৰ আমি গৰগিলো আৰু ইয়াৰ উপলক্ষে স্বাধীনতা দিবসৰ সংগতি ৰাখি আমাৰ বিদ্যালয়ৰ ফালৰ পৰা উলিয়া হয় এক বৰ্ণেল শোভাযাত্ৰা আৰু এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰে বিদ্যালয়ৰ সমূহ ছাৰ বাইদেউ আৰু ছাত্ৰ-ছাত্ৰীসকলে ইয়াত আমাৰ স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি এলানি বিশেষ কাৰ্যসূচী অনুষ্ঠিত কৰা হয় তাৰ ভিতৰত অন্যতম কাৰ্যসূচীৰ ভিতৰত আছিল এই শোভাযাত্ৰাটো এই শোভাযাত্ৰা উদ্বোধন কৰে বিদ্যালয়ৰ প্ৰধান শিক্ষক মহোদয়ে আৰু এই শোভাযাত্ৰা আমি ৰাতিপুৱা 8:30 বজাত আমি আৰম্ভ কৰোঁ যিসকল মহান ব্যক্তিৰ ত্যাগৰ বিনিময়ত যিসকলৰ অহৰহ কষ্ট চেষ্টাৰ বিনিময়ত আজি আমি এখন স্বাধীন দেশৰ নাগৰিক বুলি ক'ব পাৰিছোঁ সেইসকল ব্যক্তিক আজি আমি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ সেইসকল ব্যক্তিক আমি ইমান বছৰে অত বছৰে স্বাধীনতা দিৱস উদযাপন কৰিলোঁ যদিও আমি এনেকুৱা এটা পৰিৱেশ পোৱা নাছিলোঁ যিটো পৰিৱেশ হয়তো এইবাৰ স্বাধীনতা দিৱসৰ যি অমৃত মহোৎসৱ এই অমৃত মহোৎসৱত আমি পাইছোঁ ঘৰে ঘৰে জাতীয় পতাকা চৰকাৰে এবাৰ কোৱাৰ লগে লগে সকলো মানুহে জাতীয় পতাকা লগাইছে সকলো মানুহে নিজৰ দেশৰ যি মানে দেশপ্ৰেম এই দেশপ্ৰেমক প্ৰকাশ কৰিছে গতিকে এক উল্লেখনীয় আৰু এই ঘটনাটোৱে আমাৰ ছাত্ৰ ছাত্ৰীৰ জীৱনত এক নতুনত্বৰ সৃষ্টি কৰিব তেওঁলোকৰ মনত দেশপ্ৰেমমূলক সজাগতা বা দেশপ্ৰেম জাগি উঠিব আৰু ইয়ে আমাৰ দেশৰ উত্তৰোত্তৰ বা উন্নতি আমি পাম বুলি আশা কৰিছোঁ আমি এনেকুৱা কাৰ্যসূচী ভৱিষ্যতেও চলাই যাব লাগিব প্ৰচণ্ড ৰ'দ আৰু প্ৰচণ্ড গৰম উৎকট গৰমৰ মাজতো ছাত্ৰ ছাত্ৰীসকলৰ মাজত যি উৎসাহ আৰু তেওঁলোকৰ যি উত্তেজনা দেখা পালোঁ সেয়া দেখি সঁচাকৈ মন আপ্লুত হ'ল তেওঁলোকৰ মাজত সঁচাকৈ এক দেশপ্ৰেম জাগি উঠিছে দেশৰ প্ৰতি
তেওঁলোকে কিবা এটা কৰাৰ ইচ্ছা এতিয়া মনতেই পুহি ৰাখিব। আৰু তেওঁলোকৰ মাজত কিছুমান শ্লোগান আমি নভবাকৈ শুনা পালোঁ, ইণ্ডিয়ান আৰ্মি কি জয় বা ভাৰত মাতা কি জয়, এনেকুৱা ধৰণৰ কিছুমান বাক্য আমি ক'ব নিদিয়াকৈ তেওঁলোকৰ মনেৰে স্বতঃস্ফূৰ্তভাৱে আহিছে, যিটোৱে আমাক সঁচাকৈ আপ্লুত কৰিছে। ছাত্ৰ ছাত্ৰীসকলে যি ইচ্ছা আৰু মাজত তেওঁলোকৰ যি কনকলতা বা আদি হোৱা ভেকচন প্ৰতিযোগিতাৰ চলাইছে, সেয়াও সঁচাকৈ উল্লেখনীয় আৰু এক প্ৰশংসনীয় পদক্ষেপ বুলি আমি ক'ব লাগিব। সদস্যত চৰকাৰক এই ক্ষেত্ৰত মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, কাৰণ ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ এনেকুৱা এবিধ কাৰ্যসূচী চলাবৰ কাৰণে যিহেতু সকলো বিদ্যালয় বা সকলো মানুহকে সজাগতা আনিবলৈ চেষ্টা কৰিছে বা এনেকুৱা পদক্ষেপ ল'বলৈ দিছে, তাৰ বাবেই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। Indian Army again! Hey! Bandit! Bandit!